नमस्कार मैं हारंगपानी भूं लिशो लेसेरी बुटली शीर्ष संबाद प्रथम खबर मानकासार कालापानी बृहत्तर पूर्वांचल बानर विभीषिका शेहतिया मानकासार बृहत्तम पूर्वांचल केंबाखनो गांव बुर गई बानपानी मेघालय गारो पहाड़ नामी अं पानी भयंकर रूप लैसे पूर्वांचल विस्तर क्षतर सम्मुखीन से पूर्वांचल राइजर कृषक विशेषकर बेंगर भिता गांव पंचायत एक हाहाकार परिस्थितिर सृष्टि करिछे बानपानी आमाले संबाद प्रेरण करिछे मानकासार रसिदुल इस्लामे बानपानी होइ जिबिलाक कृषि मानु आसिल हेबिलाकर मानुबिलाक खूब असुविधा चलि आछे आरो परवर्ती खबर বিনামূলীয়া আইন সম্পৰ্কত ৰাইজৰ মাজত সজাগতা বৃদ্ধিৰ হেতুকে আজি দীঘলী গাঁৱত বাটৰনাথ প্ৰদৰ্শনৰে সজাগতা সৃষ্টিৰ প্ৰয়াস কৰা হয় ভাৰত চৰকাৰৰ বিধি আৰু ন্যায় মন্ত্ৰালয় আৰু ৰাজ্যিক সম্পদ কেন্দ্ৰ অসমৰ যুটীয়া উদ্যোগত বিশেষ কলাযাত্ৰা প্ৰদৰ্শন শীৰ্ষক নামকৰণে শোণিতপুৰৰ বিভিন্ন বাগিচা তথা গাঁও অঞ্চলত বাটৰনাথ প্ৰদৰ্শন কৰা হয় আমালৈ সংবাদ প্ৰেৰণ কৰিছে বালিপৰাৰ পৰা সৌৰভ দাসে মানৱ সরবরাহ আইন গার্হস্থ্য হিংসা আইন ঘর হিংসা আর বিনামূল্য আইন সাহায্যের আনহাতে হোজাই জিলা আইন সেৱা প্ৰাধিকৰণে আয়োজন কৰে সংবাদমেল আৰু এই সংবাদমেলত জিলাৰ অসহায় লোকৰ সুবিধাৰ্থে অন্যান্য ডেউকা আদৰ আৰু জোনাক নামৰ চাৰিখন আঁচনি উন্মোচন কৰা হয় আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত সাতজনীয়া অধিবক্তাৰ এটা পেনেল গঠন কৰা হয় আমালৈ সংবাদ প্ৰেৰণ কৰিছে লংকাৰ পৰা ভূপিন্দৰ সিঙে যোৱা 2017 চনৰ 31 মে' দিনাখন যোগনামুখ অঞ্চলত চাংজুৰাইত এগৰাকী 58 বছৰীয়া শিক্ষয়িত্ৰীক দুজন অপৰাধীয়ে ধৰ্ষণ কৰি হত্যা কৰি পেলাই কপিলী নদীত পেলাই দিছিল সেই সমগ্ৰ অসমে এই ঘটনাৰ বিষয়ে জানে আৰু সেই ঘটনাৰ সম্পৰ্কে দুইজন অপৰাধীকে ইতিমধ্যে হোজাই পৰৱৰ্তী খবৰ ধেমাজিত জিয়াঢল নদীৰ পানীয়ে বহু অঞ্চল তছনছ কৰা পৰিলক্ষিত হয় ইয়াৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতীয় যুৱ মৰ্চা ধেমাজি জিলা সমিতি আৰু বৰদলনী যুৱ মৰ্চা সমিতিৰ বিষয়বৈকে বৰদলনী বানাকান্তৰ কাষত উপস্থিত হৈ খাদ্য সামগ্ৰী বিতৰণ কৰে বৰদলনী অঞ্চলৰ বানত বিধ্বস্ত হোৱা গাঁওকমে হাপেখাটি বগলীজান খনা কৃষ্ণপুৰৰ প্ৰায় 1500 পৰিয়ালক খাদ্য সামগ্ৰী বিতৰণ কৰে আমালৈ সংবাদ প্ৰেৰণ কৰিছে ধেমাজিৰ পৰা ললিত শইকীয়াই যোৱা নিশা আমি যিটো খবৰটো পালোঁ যে ইয়াত মঠৰ চিঙিছে বুলি এটা কন্যাকে বা দুটা তিনিটা মঠৰ চিঙিছে আৰু ভালেকেইখন গাঁও ইয়াত এফেক্টেড হৈছে চ' আমি ৰাতিপুৱা আমি সকলোৱে আলোচনা কৰি প্ৰপৰতাভাৱে আমি যি পাৰোঁ বিস্কুট পানী বটল বা তেওঁলোকৰ যি এতিয়া এইটো সময়ত যি দৰকাৰ তেওঁলোকৰ কিছুমান খাদ্য সামগ্ৰী লৈ আমি তেওঁলোকৰ মাজলৈ ধিং সমষ্টিৰ এখন চিকিৎসালয় চিকিৎসকৰ অবিহনে চলিছে চিকিৎসালয়খন চিকিৎসক বিচাৰি হাবাথুৰি খাইছে গঞা ৰাইজে 83 নম্বৰ ধিং বিধানসভা সমষ্টিৰ অন্তৰ্গত বেচামাৰী পঞ্চায়তৰ বেচামাৰী ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ চিকিৎসকগৰাকীৰ অনিয়মীয়া উপস্থিতিৰ বাবে অঞ্চলবাসীয়ে এতিয়া নৰক যন্ত্ৰণা ভোগ কৰি আহিবলগীয়া পৰিছে আমালৈ সংবাদ প্ৰেৰণ কৰিছে ধিঙৰ পৰা দিব্যজ্যোতি দাসে আমি কওঁ যে আমাৰ অসমৰ হিমন্ত বিশ্ব শৰ্মাক আমি জনাওঁ যে আমাৰ বেচামাৰী চাব চেণ্টাৰটোত ৰেগুলাৰ যে আমাৰ ডাক্তৰ থাকিব লাগে নাৰ্ছ থাকিব লাগে সেই এটা সুবিধা আমাৰ এই বেচামাৰী ৰাইজৰ অঞ্চলৰ আপুনি কৰি দিয়ক কামৰূপ জিলাৰ কেন্দুকোনাত সংঘটিত হৈছে এক চুৰিকাণ্ড আৰু কেন্দুকোনাৰ ষ্টেচন ৰোডৰ থকা শৰ্মা এণ্টাৰপ্ৰাইজত সংঘটিত হয় এই চুৰিকাণ্ড দোকানৰ কেছত থৈ দিয়া নগদ 40,000 টকাৰ লগতে কেছৰ আন টকা পইচাও লৈ যায় দুৰ্বৃত্তই আমালৈ সংবাদ প্ৰেৰণ কৰিছে বাইহাটৰ পৰা ভগদত্ত ডেকাই 9:20 ৰাতিপুৱা দোকানখন খুলি পেমেণ্ট আছিল 10টা বজাত ষ্টাৰ চিমেণ্টৰ পেমেণ্টটো ঘৰৰ পৰা লৈ আহি এই কেছ বাক্সাত ৰাখিছিলোঁ নগদ 40,000 টকা আৰু অলপ কিবা কানি আছিল লগত ইয়াতে থৈ ঝাৰু চাৰু কৰি পানী আনিব যাওঁতে 9:37 পানী আনিব গৈছোঁ আধা মিনিট হোৱাই নাই আহি পেলাই দেখা পাইছোঁ বোকাজানৰ পৰা চুৰি হোৱা এখন ট্ৰাক উদ্ধাৰ কৰা হৈছে ডিমাপুৰত চুৰি কাৰ্যৰ লগত জড়িত 3জন ব্যক্তিকো আটক কৰিছে আৰক্ষীয়ে ৰাজ্যত গাড়ী চুৰি চক্ৰ সক্ৰিয় হৈ থকাৰ সময়তে যোৱা 15 ছেপ্টেম্বৰ তাৰিখে বোকাজান CCI গেটৰ সমীপত ৰখাই থোৱা অৱস্থাৰ পৰা বোকাজানৰ প্ৰণৱ গগৈ নামৰ এজন ব্যক্তিৰ NL01H7807 নম্বৰৰ পাঞ্জাৱী ট্ৰাকখন চুৰ হয় ট্ৰাকখন চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ ডিমাপুৰ অধীনস্থ ডিফুপাৰ আৰক্ষী থানাৰ এলেকাৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় আমালৈ সংবাদ প্ৰেৰণ কৰিছে বোকাজানৰ পৰা দিগন্ত মহন্তই যোৱা 15 তাৰিখ নিশাত এখন ট্ৰাক CCI গেটত ৰখা আছিলে নম্বৰ আছিলে NL01K7807
উত্তর প্রাক্তন বন্ধুকে মানে শুরু করে লোক গুছি যায় নিশার ভাগত। তো রাতেপা আমার বকুর ভালুকাঘাটত বাইক চোরক গ্রেপ্তার। ভালুকাঘাটৰ তিনিঘৰত তিনিখন বাইক চুৰি কৰিছিল এটা চোৰৰ দলে, লগতে চুৰি কৰিছিল লেপটপ আৰু কিছু নগদ ধন, আৰু এই চোৰকেইটাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আমালৈ সংবাদ প্ৰেৰণ কৰিছে বকুৰ পৰা মনোজ ক্ৰামচাই। যোৱা ৰাতি মই ইয়াৰ পৰাই বাৰান্দাত মই বাইকখন ষ্টেণ্ড কৰিছিলোঁ, ষ্টেণ্ড কৰি মই শুই আছিলোঁ এইটো ৰুমত। বাহিৰ মোক ভিতৰৰ পৰা কি কৰিছে লক কৰি মোৰ প্ৰথমতে মোৰ ভিতৰৰ লেপটপটো, মানুহৰ পৰা পইচা আৰু কি কৈছে ইয়াৰ পৰা বাইকখন উলিয়াই নি মানে কি ষ্টাৰ্ট কৰিব বিচাৰিছিলোঁ তাৰ কাটি, কিন্তু ষ্টাৰ্ট নহ'ল। নোহোৱাৰ পিছত বাইকখন এৰি থৈ গৈছে, কিন্তু মোৰ লেপটপটো আৰু মোৰ মানুহৰ পৰা পইচা। অসমত মাদ্ৰাছা শিক্ষা আৰু সংস্কৃত টোল বন্ধ কৰাক লৈ গুৰেশ্বৰৰ তীব্ৰ প্ৰতিবাদ। উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ সংগঠনটোৱে গুৰেশ্বৰ চক্ৰ বিষয়াৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰি মাদ্ৰাছা শিক্ষা আৰু সাংস্কৃতিক টোল বন্ধ কৰিবলৈ আহ্বান জনায়। আমালৈ সংবাদ প্ৰেৰণ কৰিছে গুৰেশ্বৰৰ পৰা অভিজিত হয়। আমি বাক্সা জিলা সমিতিৰ উদ্যোগত আজি আমি এছ ডি চি বাইদেউ গুৰেশ্বৰ এছ ডি চি বাইদেউক আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। স্মাৰক পত্ৰ আমি এইকাৰণতে প্ৰদান কৰিছোঁ। নগাঁও জিলাৰ জুৰিয়াৰ সুতিৰপাৰত বন বিভাগে চলোৱা অভিযানত আটক হৈছে তিনিটা চোৰাং মাছমৰীয়া। লাওখোৱা অভয়াৰণ্যৰ মোৱামাৰী বিলত মাছ মাৰি থকা অৱস্থাত জালসহ আটক হয় চোৰাং মাছমৰীয়াকেইটা। ধৃত চোৰাং মাছমৰীয়াকেইটা ক্ৰমে মহিদুল ইছলাম, নূৰ ইছলাম আৰু উজাৰাম চৌহান। আমালৈ সংবাদ প্ৰেৰণ কৰিছে জুৰিয়াৰ পৰা শিৱেন্দু বৰাই। তহলদাৰী কৰি থকা অৱস্থাত ৰাতিপুৱা তিনিজন মানুহক মোৱামাৰী বিলৰ পৰা মাছ মাৰি থকা অৱস্থাত পায়। এতিয়া আমি লৈ আহিছোঁ বাকীখিনি আমাৰ আইন মানে যিখিনি হেৰি হয় বিভাগীয়। গৰু চুৰি ঘটনাক কেন্দ্ৰ কৰি নগাঁও জিলাৰ ৰাঙলুৰ উৰিয়াগ্ৰন্থ টুবুকিত সৃষ্টি হয় উত্তেজনাময় পৰিস্থিতি। দুটা গৰুসহ স্থানীয় ৰাইজ আৰু গাঁওৰক্ষী বাহিনী আটক কৰে তিনিটা চোৰক। ৰাইজৰ চোৰ তিনিটাক গতাই দিয়ে আৰক্ষীক আৰু নিশাই তিনিটা চোৰক ৰাঙলু পহৰা চকীৰ পৰা লৈ যায় নগাঁও আৰক্ষীয়ে। আমালৈ সংবাদ প্ৰেৰণ কৰিছে কামপুৰৰ পৰা অভিজিত লস্কৰে। মোৰ এটা গৰু চুৰি হৈছে আজি 15 দিনমান আগত। লিখিত আকাৰে দিয়া নাই থানাত, অলমুখিত আকাৰে তেনেকুৱা জনোৱা হৈছে। আৰু কালি ৰাতি বি ডি বি পাৰ্টিৰ সহযোগত ৰাইজে যি তিনিটা চোৰ ধৰিলে, এই তিনিটা চোৰৰ আঁৰত আৰু ডন ডন চোৰবিলাক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিনৰ লগত সংগতি ৰাখি মৰিগাঁও লাহৰীঘাটত পালন কৰা হৈছে সেৱা সপ্তাহ। এই সেৱা সপ্তাহত আজি তৃতীয়টো দিনত লাহৰীঘাট বিজেপি মণ্ডলৰ কৰ্মকৰ্তাসকলে লাহৰীঘাট মডেল হস্পিটেলত থকা ৰোগীসকলক বিতৰণ কৰে ফল মূল, মাস্ক আৰু চেনিটাইজাৰ। আমালৈ সংবাদ প্ৰেৰণ কৰিছে মৰিগাঁৱৰ পৰা জিন্তু ডেকাই। দেশৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া 70তম জন্মদিন উপলক্ষে সমগ্ৰ ভাৰততে ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতিৰ নিৰ্দেশত অসমৰ ৰঞ্জিত দাস ডাঙৰীয়া সভাপতিৰ নেতৃত্বত, মৰিগাঁও জিলাৰ সভাপতিৰ নেতৃত্বত, লাহৰীঘাট মণ্ডলৰ সভাপতিৰ নেতৃত্বত আজি আমি প্ৰধানমন্ত্ৰীৰ যি জন্মদিন। করিমগঞ্জ জেলার বিভিন্ন অঞ্চলত চলিছে ড্রাগসর রমরমিয়া বেহা। করিমগঞ্জ জেলাক করিডোর হিসাবে ব্যবহার করে সুবুরিয়া রাজ্যসমূহলে চলিছে ড্রাগসর সরবরাহ। এবার পাথারকান্দি আরক্ষী থানার অধীনস্থ বাংলা টিলার পর ত্রিপুরালয় ব্রাউন সুগার লৈ যাওয়া অবস্থাত ত্রিপুরা আরক্ষী গ্রেপ্তার করে এজন যুবকক। আনহাতে যুবকজনের পর জব্দ করা হয় কেবালাখ মূল্যর ব্রাউন সুগার। আমালে সংবাদ প্রেরণ করেছে পাথারকান্দির পর জয়রা সিনহাই। তাকে আমরা হাতে হাতে ধরি, তার নাম হলো বজরুল হক, তার বয়স হলো 40 বছর, তার বাড়ি হলো বারুইগ্রাম আসাম। তার কাছ থেকে 25 গ্রাম এই ব্রাউন সুগার পাওয়া গেছে দুইটা সাবানের প্যাকেটের মধ্যে, যেটা আপনারা দেখছেন এই 25 গ্রামের। এবার শিলচৰৰ লক্ষীপুৰত পোহৰলৈ আহিছে কুকুৰৰ চোৰাং সৰবৰাহৰ ঘটনা। বহিৰাজ্যলৈ মুখ বান্ধি এখন টেম্পোত কেইটামান কুকুৰ লৈ যোৱা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি আটক কৰে। পাছত লক্ষীমপুৰ অঞ্চলত স্থানীয় ৰাইজে কুকুৰকেইটা মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰে। আমালৈ সংবাদ প্ৰেৰণ কৰিছে শিলচৰৰ পৰা বাপি আচাৰ্যই। আপোনাৰ জিৰিবাম বিক্ৰী কৰাৰ উদ্দেশ্যে যাচ্ছিলোঁ, এইগুলোকে আটকে আমরা এখন এই কুকুৰগুলোকে সব ছাড়াচ্ছি।